Hello guys, adorni jonaiso Assamese tekoloi. Apnaloke itimodde gom paise Instagramot Reels namere eti notun features aise. Jito features ekebare TikTokor dore. Asolote Bharatot TikTok bondo hoar pisot Bharatot bohuto notun TikTokor dore app uliaisil aru hei app homo besi din cholibo noarile karon hei app homohot bahut problem paisil usere aru iar faida uthale Instagrame so Instagrame etia TikTokor dore Reels features to uliai dise. Jihokole agote TikTok ব্যবহার করেছিল তেওলকৰ বাবে এই ফিচারস তো অহাৰ ফলত বহুত সুবিধা হ'ব ইতিমধ্যে কিছু সংখ্যক ইনষ্টাগ্ৰাম ইউজাৰে এই ফিচারস তো ব্যৱহাৰ কৰিছে যদিও বহু সংখ্যক ইনষ্টাগ্ৰাম ইউজাৰে এতিয়াও ব্যৱহাৰ কৰা নাই এই ফিচারস তো আজিৰ এই ভিডিওটোত মই আপোনালোকক ইনষ্টাগ্ৰামৰ ৰিলস ফিচাৰ তো ব্যৱহাৰ কৰিবলৈ শিকাম সো এতিয়া আহক এই ভিডিওটিৰ সৈতে আগবাঢ়ো এই ফিচারস তো ব্যবহার কৰিবলৈ পোন প্ৰথমে আপোনালোকৰ ইনষ্টাগ্ৰাম এপ তো প্লে ষ্টৰত গৈ আপডেট কৰি লওক সো মই অলৰেডি ইনষ্টাগ্ৰাম এপ তো প্লে ষ্টৰত আপডেট কৰি লৈছো যদি আপোনালোকে এতিয়াও ইনষ্টাগ্ৰাম এপ তো আপডেট কৰা নাই তেনে হলে এতিয়াই আপডেট কৰি লওক এতিয়া মই ইনষ্টাগ্ৰাম এপ তো ওপেন কৰিম সো মই ইনষ্টাগ্ৰাম এপ তো ওপেন কৰি দিছো ইনষ্টাগ্ৰাম এপ তো ওপেন হোৱাৰ পিছত ওপৰৰ লেফট সাইডে আপোনালোকে ক্যামেৰাৰ এটা আইকন দেখা পাইছে সো ইয়াত মই ক্লিক কৰি দিছো ইয়াত ক্লিক কৰি দিয়াৰ পিছত তলৰ ফালে আপোনালোকে ৰিলস বুলি এটা অপচন দেখা পাইছে ষ্টৰী কাহত ৰিলস বুলি এটা অপচন আছে সো ইয়াত মই ক্লিক কৰি দিছো ক্লিক কৰাৰ পিছত এতিয়া ৰিলস অপচনটো ইয়াত আহি গৈছে সো এতিয়া যদি মই এই প্লে আইকনটো ক্লিক কৰো তেনে হলে মই ৰিলস ফিচাৰছত এটি ভিডিও বনাব পাৰিম সো মই এই প্লে আইকনটোত এটি ভিডিও বনাই আপোনালোকক দেখাই দিও হাই ফ্ৰেন্ডস মোৰ ইনষ্টাগ্ৰাম ৰিলস ফিচাৰটোৰ এটো প্ৰথমটো ভিডিও মোৰ ইউটিউব চেনেলত এটি নতুন ভিডিও আহিছে আৰু সেই ভিডিওটো ৰিলস ফিচাৰছৰ ওপৰত হ'ব সো মোৰ ইউটিউব চেনেলটো আপোনালোকে ভিজিট কৰিব থ্যাংক ইউ সো ৰিলস ফিচাৰটোত মই ভিডিও বনাই ললো এতিয়া ইয়াত আৰু কেইটামান অপচন আছে সো একেটা মই দেখাই দিছো আপোনালোকক পোন প্ৰথমে এটো আছে মিউজিক ওপৰত ইয়াত ক্লিক কৰিলে আপোনালোকে ইয়াত মিউজিক লগাব পাৰিব সো ইয়াৰে যিকোনো এটা মিউজিক সিলেক্ট কৰি টিকটকৰ দৰে ব্যাকগ্ৰাউণ্ডত মিউজিক প্লে কৰিব পাৰিব সো মই মিউজিক প্লে নকৰো মই ব্যাক কৰি দিছো ব্যাক কৰি দিয়াৰ পিছত সেকেন্ড অপচনটো আহিছে সেকেন্ড অপচনটোত আপোনালোকে স্লো মোশন কৰিব পাৰিব আৰু ফাষ্ট মোশন কৰিব পাৰিব তাৰ পিছত থাৰ্ড অপচনটোত মই আহিছো থাৰ্ড অপচনটোত ইফেক্ট আছে যদি আপোনালোকে টিকটকৰ দৰে ইয়াতো ইফেক্ট ব্যৱহাৰ কৰি ভিডিও বনাব বিচাৰে তেনে হলে এই ইফেক্ট অপচনটোত ক্লিক কৰি ভিডিও বনাই লব নেক্সট একেবাৰে শেষৰ অপচনটোলৈ আহিছো শেষৰ অপচনটোত ক্লিক কৰিলে আপোনালোকে টাইমিং সিলেক্ট কৰিব পাৰিব সো আপোনালোকক যদি 5 সেকেন্ড বা 10 সেকেন্ডৰ ভিডিও লাগে তেনে হলে ইয়াত সিলেক্ট কৰি লব পাৰিব ম্যাক্সিমাম 15 সেকেন্ডলৈকে আপোনালোকে ইয়াত ভিডিও বনাব পাৰিব সো ৰিলস ফিচাৰটোত এখিনি অপচন আছে সো এই ৰিলস ফিচাৰটোত আৰু কেইবাটা অপচন আছে যেতিয়া আপোনালোকে ৰিলস ফিচাৰটোত ভিডিও বনাব ভিডিওটো বনোৱা হোৱাৰ পিছত আপোনালোকে ভিডিওটোৰ ওপৰত টেক্সট এড কৰিব পাৰিব ইমোজি এড কৰিব পাৰিব বা ষ্টিকাৰ এড কৰিব পাৰিব আৰু তাৰ পিছত সেই ভিডিওটো আপোনালোকে পোষ্ট কৰিব পাৰিব আৰু লগতে আপোনালোকে সেই ভিডিওটো ইনষ্টাগ্ৰাম ষ্টৰীটো আপলোড কৰিব পাৰিব সো মোৰ অলপ ইন্টাৰনেটৰ প্ৰবলেম হৈ আছে যাৰ বাবে মই আপোনালোকক গোটেইবোৰ দেখাই দিব নোৱাৰিলো তাৰ বাবে ক্ষমা বিচাৰিছো সো আপোনালোকে নিজে এবাৰ ট্ৰাই কৰিব ট্ৰাই কৰিলে নিশ্চয় কৰিব পাৰিব সো আজিৰ এই ভিডিওটোত ইমানে যদি ভিডিওটো ভাল লাগিছে তেনে হলে লাইক আৰু কমেন্ট কৰিব আৰু এনেকুৱা ধৰণৰ বহুত ইন্টাৰেষ্টিং ভিডিও পাই থাকিবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰি লব সো আজিলৈ বাই